মধ্যে দশম মূল্য দাও এই ফেল দি না চাও যা যাব না যা আরে হি মাছর আনতে না যা বাপ্পায়ো কেন তুমি দে এই যে জো মাছ ও মাছ কি ইনকে তো বালা গইয়ে মাই কেনে আনু দেখুনে বাবাজি ই খালি লিজে বিকলে দেখা না এগুলা খোঁজলে পাপ লাগবো ই বাপ্পায়ো কিন্তু আগো দিকে যাবা লাগবো না আসবি দেখলি কে পুরো বাবাজি তুই বাবাজি ঘুরে আমি এ বাবাজি হে বাবা হে হেদিনা মোক ৰাতি এটা সপোনত হে দেখাইছি মানে কি জানা ভাত মুখত দিবা দিছি দেখোন ভাত মুখত দিবা লাগবো মই গম পাছো হে এটা কি ভাত মুখত দিবা লাগবো নেকি সেইকাৰণে একে আহিলো আজি পৰহি গেলি দিবাই লাগব ভাত মুখত নহলে অগত লাগিব ইয়ে পৰহি গেলি পইচা নাই কেতন আপোনাৰ পাই দিয়ে পইচা কি ভাত খাবা না যাব নেকি আৰু ভাত খাবা নৰে হ'ব আৰু কিবা বেলেগ এক্সিডেন্ট হ'ব পাৰে হে বাবা আমি এতিয়া যাবা পাৰিম নেকি আৰু ভাত নিখলে চাহ হলেও খোৱাবি আৰু যা খুৱাম দে মই ভাল হ'ব না আৰে এইটো বস্তু ল কিটো এইটো হে বাবা যাও এতিয়া আমি বা ভাল হ'ব না চাহ হলে ভাল হ'ব আমি পইচা এখন আনলো যাও হে বাবা যাও দে আৰু পইচা কেইটামান আৰু সপোনত দিবি মই যাতে কালি চাহ হাঁতি খুৱাব পাৰো পৰহি নাক লাগি দিবি মই যাও দে আইও এইটো কেনে বাবা কি মছা কেনে ঘৰত যা গেল যা এ মই ঘৰত যা আদে মাতিম যাবা আমাৰ হে ভাত মুখত দিয়ে দিনা দে যা আয়ো ইমান দেৰি হলে বুঢ়ী জলা আহিবা এনে কি বেয়া করছি মই ভাতান যাও হল এই বুঢ়ী আহিবাই হয় না সেই পৰৰ হে বুঢ়া হে আইছো দে বাপ্পা ইমান ভাঙা ধৰছি নহয় বাপ্পা হে এইটো দিছে এইটো খালি বুলি মই হে আৰু পৰহি দিনা কি পাত বাই দিছি ই মোক ৰাতি সকলো কেইটামান পইচা দিম বুলি কৈছি দে মই ভাত কি খুৱাম চাহ খাবা দিছি চাহ খাবা দিছি ভাত খাবা দিছি চাহ লৈ খাবা দিছি মানুহ কেইটা খুৱাম জানি পৰহি তই নিজে আজি বিল লাগি মানুহ কেইটা ভাত যাবি মানুহ কেইটা মাতিম দে নহ'লে না এই এইটো হে মই অলপ খাম দে খাবা দিছি মানে মানুহ কেইটা লাগি মাতিম দে ভাত দি দে এতিয়া কাটো খাব দে এতিয়া ভালক আজি কেইটা লাগি মাতিম দে বাপ্পা কি পিন্ধছো এইগিলা বা পিন্ধাও নাজানো কিবাকে পিন্ধছো দে বুঢ়া হে কুইমেল দিয়া এখন কিবাকে বিধান মানলো দে হে বুঢ়া চাইছো হে বুঢ়া চাইহে মই কি পিন্ধছো এইগিলা বাপ্পা তুমি তোমাৰ মানে দে ভাল লাগছি না মোক এখন মাসে পুইমেল দিছিল কই পাইলি তই পাপৰা আনিছো চাংগীত তলৰ পৰা এখন মই থুই চুই দিলোছো দে শাৰী গিলা নিল আৰু সেই আৰু এইটো কই পাইলি এইটো ৰাণী দিছি ৰাণীৰ পৰা আনিছো মোক ৰাণী দিছি এইটো মায়ো তো ক'ত যাই ভাবিনি সেই মাতবা নালাগে ফুলমতী আৰু জয়মতীক মাতবা নালাগে ভাত মুখত দিয়া ৰেণুকো মাতবা আছে বংখিনীক মাতবা আছে একো নহয় দি শাৰী গিলা মই সেই ভাত মুখত দিয়া দিবি পিন্ধবা লাগব মায়ো একো নহয় দে চৰি কৰবি তই নপৰো দে জয়মতী দেখোন সিটো মাতি কিনে কম কলি মোক চিনি পাই না নাপাই ধৰি গম পাম সি লিখিত মাতি যা দে তই ঘৰত থাকি মই যাওঁ দে যা দে চাওঁ ৰ মায়ো কি পিন্ধছি মহা পৰি মোৰ মায়ো পিনা হলে ভাল আছিল বুঢ়া ঠিকে কৈছি মা ক'ত যায় আমাৰ দেখি যাবা আহিছিলি মই আৰু তলত দেখি যাবা আহিছিলো হে মোৰ ভাত মুখত দিয়া নাছে পৰহি দিনা সেইদিনা মই সপোনত দেখাইছি মানে মোক সেইকাৰণে মই ভাত মুখত দিয়া পাতছো মই নহ'লে ঘৰত দেখি নাযাওঁ যা চন্দনা আৰু ৰাণীক কবি দে মই ৰেণু চুইকো যাবা লাগব মানে দে যাওঁ দে মা দে মায়ো এইগিলা পিন্ধি কিনে দেখিছে না দে যাম দে ভালকে মায়ো দেখিছে কেনেকে আহিছো ৰেণু বাইদেউ মই আজি গেলি মই পৰহি দিনা ভাত মুখত দিয়া নাছে যাবি দে সেই জয়মতীকো মাতবা আছে বংশিনীকো মাতবা আছে যাওঁ দে মই নবহো দে নবহো সেই যাওঁ দে মই এতিয়া পিন্ধি আহিছে না যাবি কিন্তু দে আৰু কিবা লৈ যাবি মোক লাগি দে যাওঁ দে মায়ো মিনা মাতবা পাইছে কিবা যাব পাৰিম দে ঘৰ পাপাৰো আৰু কি তোমাক মাতবা আছে মিনা উলিয়াই বাহিৰত লিগি মই পৰহি দিনা ভাত মুখত দিয়া আছে যাবি দে তই আপিটোকো লৈ যাবি দে যা যাওঁ দে মায়ো এইগিলা পিন্ধি আহি দেখিছে না মই এতিয়া খোজ কাঢ়িবই পৰা নাই মায়ো নপৰো যাম নমতি লিখিত মাৰি কিনে কাম আজি মই চব কৰি আহিছো নহয় বুঢ়া আহিছো বুঢ়া মই তাতে শিকিয়ে দিছি লিখিত মাৰিছে কি চিনি পায় নে নাপায় মই কি কৰিম ৰ আজি ফুলমতিক আৰু জয়মতীক আজি মই এনেকুৱাই বুজিব না বনাই কিনে আজি মই কতে ল'ম ৰ চিনি পাই নে নাপায় চিনি যাম ৰ মই চাই লওঁ আগতে
নিপিন্ধা হ'লেও ভাল আছিল মই কিন্তু ষ্টাইলত এইগিলা পিন্ধিলোঁ আজিগিলা পিন্ধিলে এইগিলাই পিন্ধি সেইকাৰণে মই ভাবিলোঁ পিন্ধো ভালো লাগছে শাড়ীখন কিন্তু বস্তাৰে বনাই লৈছোঁ শাড়ীখন দেই বুঢ়াই যে পুৰ তাতে চাঙিত দি মেলি দি থৈ দিয়ে সেইকাৰণে মই লৈ আহিছোঁ আজি কাপোৰ কৰি পিন্ধি আহিছোঁ পাৰিম নেকি যাবা কেনে লাগে দেখোন মোৰ মায়ে চটাখন কেনে দেখোনে এয়া ফুলমতি অলপ ওলাই আহে বাহিৰত লাগি মায়ো কেনেকৈ যাব লগা হৈছে পৰিমে আম পাইছোঁ দে এয়া ফুলমতি মই আহে দি গেলি মোৰ মায়ো দেখছি কেনেকৈ যাব লাগে মোৰ মায়ো এয়া ফুলমতি আহে ওলে মায়ো কেনেকৈ যায় ওলে মই যাবই পাৰা নাই ঘৰ আহিছোঁ আমার দুরাই আমি পুরো পারা করে এই পুইলা সিঙে তাতে পারা করে সেখানে মই কি সাদর বনিয়ে আনছু মোক ধরি দিছি তাকে ধরি নিয়ে কেনকে চাবা ধরছাই ভাল লাগা না আজিকালি টিভিটা তো দেখুন নাগিন মিলাই পিন্ধে এইগিলা নাগিন মিলাই জিতে মায়ে ক'ত পচি বুটা হৈছি আপনি মতে জয় মতো তাকে লিলো ধরি নি কেনকে তাকে দেখছা ধরি নি মামরে যাবাই নৰু মায়ে লাহে লাহে নি মায়ে কেনকে যায় দেখুন দে আজি নবৌ দে মই খালি মাত বাহে আছো আর তো কমে বাছালিছো না আমার পহির নাগলে ভাত মুখ দিয়া নাছে ইমান হালি এটা বসুন নৰু হ'ব দে মায়ো পৰি নমলে ৰখা মায়ো নয়ে নৰু দি মই বইবা নৰু তই চাবি দে আমাৰ ভাত মুখ দিয়া পাতি দা মানে পাতিম দে নকষ্ট গমে পাছাই মই ইগলা পিন্ধি মই পঢ়িলো তো পৰা নাই আৰু নিপিন্ধাকে বাপ্পায়ো মই জয়মতীটা কওঁ যাব লাগে মাতবা আৰু ৰেণুকো মাতবা আছে বংখিনীকো মাতবা আছে যাওঁ দে মা খুৱাম দে তই গম পাছাই ভাত খাব নোৱাৰি চাহলেও খুৱাম দে মই কি জানো তই বা কি দিয়া এই দে খাবলৈ মই যাওঁ দে মই যাওঁ দে নুমে দি মায়ো হ'লে কি মাৰিমে দেখোন কেনে ধুলাই এত ৰাস্তাটো বাপ্পায়ো নাহা দে ভাল আছিল আমাৰ চচলা জোৰে ওলাব আছে দেখোনে মই পাগলাই এই বুঢ়া ভিত্তিছে বুঢ়াৰ লগত কথা পাতা দেখি পাই গেলো আগত চচমাযোৰ মাৰি লাও ৰ জয়মতীক মাতিম দে বাকীখন লৈ যাম দে ঘৰ ভাত মুখত দিয়াৰ দিনা চাহ বনাই খাব পাৰিম ৰ মায়ো চচমাযোৰ দেখোন একো দেখাই নাপায় বুঢ়াডালে কি দিছে যোৰ কেনেকৈ চাব লগা হৈছে জয়মতীয়ে অলপ উলিয়াই আহে মায়ো একো দেখাও নাই দেখিছা মই যাবাই পাৰা নাই এতিয়া অলপ উলিয়াই আহে কি পিন্ধি আছে এইবাৰ চচমা এইযোৰ দেখা না কলা চচমা পিন্ধি আছে এলাই বতৰ বাপ্পায়ো এইগিলা কি পিন্ধি আছে এদিগেলি আমাৰ ঘূৰাই যিহেতু ফুল মেল দে সেইকাৰণে কি কৰিছো আজি ধুই চুই দি কিনে এখন পিন্ধি আহিছো আছে মই সেই ভাত মুখত দিনো পিন্ধিব নালাগিব কিমান মানুহ আহিব ৰেণু আদা আহিব তহঁতেও যাবি চবে আহিব আহিলে সেইকাৰণে পিন্ধি হেৰি নাই কলা কলা দেখছো সেই কিবাকে আহিছো ধৰি ধৰি হয় যাবি মোৰে সেই ভাত মুখত দিয়াত দে একচিঙা ক'ৰবাত পশ্চিম বাছো এখন আছে একচিঙা ক'ৰবাত পশ্চিম বাছো ৰেণুহঁতক মাতবাই ভালিছো টিভি তেনে মোৰ মনত পৰছি দে মই যাওঁ দে ঘৰত নবৌ দে মায়ো কেনেকৈ যাম যে মই তাকে থৈ আহি মোক আহি যৌ কেনেকৈ যাম কি কৈছা বাপ্পায়ো